নমস্কাৰ বন্ধুসকল, মোৰ চেনেলৰ অন্য ডিভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি প্ৰসংগটো হৈছে প্ৰণৱ দাস। হয় বন্ধুসকল, প্ৰণৱ দাস ক'ত গ'ল, কি কথা, প্ৰণৱ দাসক কোনোবাই মাৰিয়ে পেলালেনে, নে প্ৰণৱ দাস নিজে নিজে নাইকিয়া হৈ গ'ল, কি হ'ল মানুহজনৰ আজিলৈ, এতিয়া মানে বৰ্তমান সময়ত এইটো এটা প্ৰশ্ন সকলোৰে মনত। কাৰণ প্ৰণৱ দাসৰ বিষয়ে একো এটা মানে এতিয়ালৈকে সুমূহূৰ্ত নাইকিয়া হৈ গ'ল। প্ৰথমতে প্ৰণৱ দাসকে গোটেই ওলাইছিলে, দেখি আছিলোঁ প্ৰণৱ দাসে বিয়ে সাক্ষী দিছিলে, প্ৰত্যক্ষদৰ্শী আছিলে, আৰু সেই প্ৰত্যক্ষদৰ্শীৰ মতে, তেওঁ কোৱা ভাষ্যমতেই বহুতখিনি কাম আগবাঢ়িছিলে। কিন্তু বৰ্তমান সময়ত এতিয়া প্ৰণৱ দাস ক'ত, প্ৰণৱ দাস নাইকিয়া হোৱা দুদিনমানৰ পাছৰ পৰাই সুমিত পালক, যিজন মেইন কণ্টেইনাৰ ড্ৰাইভাৰ আছিলে, যিজন মেইন অপৰাধী আছিলে, তেওঁকো জামিন দিয়া হ'ল আৰু তেওঁ জামিন পাই বৰ্তমান আছিল উত্তৰ প্ৰদেশত। আৰু এটা কথা বন্ধুসকল, সুমিত পালক জামিন দিলে, তেওঁ গৈ এতিয়া ঘৰত আজাদীত আছেগৈ, সকলোৱে জানিছে। তেতিয়াই তেওঁ আকৌ মানে তদন্তত যদি ওলায় যে সুমিত পালে গম পোৱা, যেতিয়া ওলাবগৈ যে সুমিত পালেই মেইন হত্যাকাৰী আছিলে, বা সুমিত পালে ঘটনাটো কৰোঁ বুলি সংঘটিত কৰিছিলে, এক্সিডেণ্ট কৰি জুমনি মাৰিলে, তাৰপিছত যেতিয়া সুমিত পালক আকৌ আনিবলৈ বিচৰা হ'ব, কিন্তু সুমিত পালক এতিয়া আপোনালোকে বিচাৰি নাপায়। কাৰণ সুমিত পাল সেই সময়ত উত্তৰ প্ৰদেশৰ পৰা আকৌ ক'বলৈ পলাই দিব। কাৰণ তেওঁ নিজে তেওঁ ভাবিছিলে যে অসমত থাকিলে হয়তো মই পলাবলৈ অকণ দিগদাৰ হ'ব নিজৰ জেগালৈ যাবলৈ বা ক'বলৈ যাবলৈ, কিন্তু তেওঁ আহি আত্মসমৰ্পণ কৰিছিলে, তাৰপিছত তেওঁ জামিন ল'লে, জামিন লৈ পিনি তেওঁ উত্তৰ প্ৰদেশত আছেই, কিন্তু তাৰ পৰা ধৰি আনিবলৈ কিন্তু পিছত টান হ'ব। এইটো এইখিনি কথা মানে মোৰ নিজৰ মাইণ্ডত খেলাইছে, কাৰণে মই কথাখিনি কৈছোঁ, আপোনালোকেও ভাবিছে নাই নাজানো কথাটো। আৰু আমাৰ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ দায়েও কৈছে সংবাদ মাধ্যমৰ আগত যে CBI তদন্তটো এতিয়ালৈকে কিয় দিয়া হোৱা নাই। আমি সকলোৱে সেইটো বিচাৰি আছোঁ যে CBI তদন্ত হওক, জুনমনীয়া ন্যায় পাওক, কিন্তু বৰ্তমান সময়লৈকে আমি দিয়া দেখা হোৱা নাই CBI। আৰু হিমন্ত বিশ্ব শৰ্মাই সেইদিনা কৈছিলে যে যদি মাক আৰু পৰিয়ালে বিচাৰে, ফেমিলিয়ে যদি বিচাৰে যে কেছটো CBI দিয়া হ'ব, কিন্তু আজিলৈকে সেই মাকেও কৈছিলে যে কেছটো CBI দিব লাগে, কিন্তু আজিলৈকে CBI তদন্ত কৰিবলৈ দিয়া নহ'ল। কিয় অসম চৰকাৰে CBI এতিয়ালৈকে কেছটো দিয়া নাই, এইটো এটা বহুত ডাঙৰ কথা, বহুত প্ৰশ্ন সকলোৰে মুখত। যদি CBI আজি কেছটো দিলেহেঁতেন, হয়তো জুনমণি মাকে আৰু জুনমণিয়ে ন্যায় পালেহেঁতেন বুলি আমি সকলোৱে ভাবি আছোঁ, ভাবি আছোঁ সকলোৱে। আৰু ইমান দিন নালাগিলেহেঁতেন, কাৰণ আজি 16-17 দিন হ'ব হ'ল, আজিলৈকে জুনমণি ৰাভাই কেছটো একো আগুৱাই নাই, সকলোবিলাক ভাকু ভাওনাই হৈ আছে। কাৰণ কিবা এটা নহয় কিবা এটা কেছ মানে ওলাই ঘটনাটো গাপ পৰি গৈছে, আৰু এনেকুৱা হ'লে কি হ'ব। আজি প্ৰণৱ দাসৰ লগত যেতিয়া প্ৰণৱ দাসে নিজে আহিছে, সাক্ষী দিছে, ভাল কথা, ভাল কেনেকৈ ওলাই আহিব লাগে, আৰু প্ৰণৱ দাসৰ লগত ইমান চিকিউৰিটি, ইমান মানে তেওঁ অকণমান যদি বাথৰুমলৈ যাবলৈ বিচাৰে, বাথৰুমলৈ যাবলৈও তেওঁ পটককৈ দিয়া হোৱা নাছিলে, কিয় সেইবিলাক, কাৰণ তেওঁ নিজে আহিছে ন, নিজে সাক্ষী দিছে, কাৰণ তেওঁতো পলোৱা নাই, তেওঁ কৈছে যে মই দেখিছোঁ এনেকুৱা তেনেকুৱা হৈছিলে, আৰু তেতিয়াই দেখা দেখি গোটেই ঘটনাটো ওলাই আছিলে। আৰু ভালকৈ যদি ড্ৰাইভাৰজনক, আজিও কম মই সেই কথা, ড্ৰাইভাৰজনক যদি ভালকৈ সোধা পোছা কৰিলে, ট্ৰিটমেণ্ট এটা দিলেহেঁতেন, তেতিয়া হয়তো তেতিয়াই কথাখিনি ওলাই পৰিলেহেঁতেন বুলি মই ভাবোঁ, কিন্তু আজিলৈকে সেইটো নহ'ল। আৰু জুনমণিৰ মাকেও কৈছে একেটা কথাকে কৈ আছে যে নীলাদলৈ তাত মেইন মানে ঘটনাটোত পুৰা জড়িত আছে বুলি কৈছে, নীলাদলৈ মানে গোটেই জুনমণিক মাতি নি ঘটনাটো মানে সংঘটিত কৰিছে বুলি, জুনমণি মাক বুলিয়ে নহয় সমগ্ৰ অসমবাসী ৰাইজে দেখিছে, শুনিছে কথাবোৰ। আৰু নীলাদলৈ শাস্তি দি তাইক চাকৰিৰ পৰা বহিষ্কাৰ মানে ট্ৰেঞ্চফাৰ দিয়া হ'ল হাইলাকান্দি নাকলৈ। গতিকে এইবিলাক আৰু আমি কি ক'ম, আমিবিলাকে আলোচনাহে কৰিব পাৰোঁ, আমিবিলাকে জুনমণি ন্যায় কাৰণে, মই যিহেতু মোৰ এটা চেনেল আছে, সেইবাবে ভিডিঅ' যোগেদি মই নিজৰ মনৰ কথাখিনি উল্লেখ কৰিছোঁ, প্ৰকাশ কৰিছোঁ। গতিকে আপোনালোক সকলো এনেধৰণে ওলাই আহক, ছ'চিয়েল মিডিয়াত আপোনালোকে পোষ্ট কৰক, লিখক জুনমণিয়ে ন্যায় পাব লাগে বুলি, সেইটো মই কোৱা কথা নহয়, অনুৰোধ কৰিছে বিভিন্ন দল সংগঠনৰ লোকে, গতিকে সকলোৱে মাত মাতক জুনমণিয়ে যাতে সোনকালে ন্যায় পাওক। কাৰণ কি ক'ম আৰু, বেছি দীঘলীয়া কৰি নাথাকোঁ, এইখিনিয়ে কথা আছিলে, যিমানেই আছিলে ভিডিঅ'টো, যদি ভিডিঅ'টো আপোনালোকে ভাল পালে চেনেলটো ছাবস্ক্রাইবটো কৰি দিব আপোনালোকে। আৰু আজি বহুত গৰম পৰিছে, সেইকাৰণে ফেনতলতে ভিডিঅ'টো বনাই আছোঁ, ঘৰৰ ভিতৰতে, বাহিৰলৈ যাব পৰা নাই, তেতিয়াহ'লে আজিলৈ সামৰণি মাৰিছোঁ ইমানতে, আৰু লগ পাম অন্য এটা ভিডিঅ' তেতিয়ালৈ বন্ধুসকল, তেতিয়ালৈকে বাই বাই।